পৰৱৰ্তী খবৰ সরকারী অনুষ্ঠানত খাদ্য পৰিবেশনক লৈ দিয়া হৈছে বিশেষ নিৰ্দেশনা এতিয়াৰ পৰা অনুষ্ঠানত কেৱল চাহ বিস্কুট হে পৰিবেশন কৰিব পাৰিব লগতে দিব পাৰিব বিশুদ্ধ খোৱা পানী ৰাজ্য সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰিছে নিৰ্দেশনা বিলাহী আৰু খৰচী আপ্যায়ন নিষিদ্ধ কৰিছে চৰকাৰে ৰাজ্য চৰকাৰৰ সিম্পল চৰকাৰৰ নীতি লৈছে এবাৰ ফৰ্মা চৰকাৰে দিব পাৰিব বিশুদ্ধ খোৱা পানী আৰু চাহ বিস্কুট আৰু কোনো ধৰণৰ খাদ্য আপ্যায়ন কৰিব নোৱাৰিব এতিয়াৰ পৰা অনুষ্ঠানত বিস্কুট আৰু পানীহে পাব ৰাজ্যৰ সাধাৰণ ৰাজ্য সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা বিলাহী আৰু খৰচী আপ্যায়ন নিষিদ্ধ কৰিছে চৰকাৰে ৰাজ্য চৰকাৰে চিম্পল চৰকাৰৰ নীতি লৈছে এবাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ব্যয় সংকোচনৰ বাবে চৰকাৰৰ পুনৰ এই নিৰ্দেশনা প্ৰশাসনৰ এই নিৰ্দেশনা ইয়াৰ পূৰ্বেও এনে বহু নিৰ্দেশনা জাৰি কৰা হৈছিল সভা সমিতিৰ নামত যাতে অত্যধিক খৰচ কৰা নহয় তাৰ বাবে জিলা উপায়ুক্তসমূহকো নিৰ্দেশ দিয়া হৈছিল মুখ্যমন্ত্ৰীৰ বিষয়াসকলৰ ব্যয় সংকোচনৰ বাবেও নিৰ্দেশ দিয়া হৈছিল আৰু কেহতীয়াকৈ চৰকাৰে কেইবা হাজাৰ লাখ কেইবা হাজাৰ লাখৰ ঋণত বৰ্তমান পোট খাই আছে ৰাজকোষ উদং হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এনেকুৱা ধৰণৰ নিৰ্দেশনা সময়ে সময়ে জাৰি কৰি আহিছে চৰকাৰে